অঁ আৰু এজন শিক্ষক আছে দেই, সেইজন কিন্তু বিৰাট সাংঘাতিক, কিন্তু আপোনাৰ জীৱনৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। সেই শিক্ষকজন হ'ল আপোনাৰ চৰম শত্ৰুজন। বুদ্ধদেৱে এই কথাষাৰকে এনেদৰে বুজাইছিল, ইয়'ৰ ৱৰ্ষ্ট এনিমি ইজ ইয়'ৰ বেষ্ট টিচাৰ। নমস্কাৰ, শিক্ষক দিৱসৰ এই পবিত্ৰ দিনটোত মোক শিক্ষা দিয়া প্ৰতিজন শিক্ষাগুৰুলৈ মোৰ শ্ৰদ্ধা বৰা সেৱা জনাইছোঁ। মই বিন্দু ভূষণ বৰা, আপোনালোকে চাই আছে জীৱনমুখী কথনৰ এক বিশেষ অনুষ্ঠান জীৱন জিন্দাবাদ। আগবাঢ়িছোঁ বিষয়ৰ মূল অংশলৈ। গুৰু, শিক্ষাগুৰু, শিক্ষক, অধ্যাপক, মাষ্টৰ, এই অভিধাবোৰৰ পোনপটীয়া অৰ্থ এটাই যদিও প্ৰতিটো শব্দৰ অৰ্থব্যাপ্তি বা অৰ্থব্যঞ্জনা বা কালিকা একে নহয়। আজিৰ দিনটোত প্ৰতিটো শব্দৰ অন্তৰালৰ ব্যাখ্যালৈ নগৈ গুৰুকেই আটাইকেইটাৰ উমৈহতীয়া ৰূপ বুলি ধৰি সমাজত প্ৰতিষ্ঠিত কিছুমান জনপ্ৰিয় আৰু মহত্বপূৰ্ণ সিদ্ধান্ত বা সংজ্ঞা আঁৰাব খুজিছোঁ। পিতৃগুৰু, মাতৃগুৰু, শিক্ষাগুৰু, পৃথিৱীৰ প্ৰতিজন মানুহ এই ত্ৰিগুৰুৰ অৱদানৰ দ্বাৰা মহীয়ান হ'ব পাৰে। ভাৰতীয় সনাতনী পৰম্পৰাত গুৰুৰ স্থান ঈশ্বৰৰ সমকক্ষ। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰুদেৱ মহেশ্বৰ, গুৰু সাক্ষাৎ পৰম ব্ৰহ্ম, তস্মৈ শ্ৰী গুৰুৱে নমঃ। এই বিশ্বব্ৰহ্মাণ্ডৰ বিস্ময়কৰ ৰহস্যৰ মাজত দিশহাৰা হোৱাৰ পৰা ৰক্ষা পাবলৈ, আত্মতত্ত্ব উপলব্ধি কৰি ভূত ভৱিষ্যত বৰ্তমানক স্বীকাৰ কৰিবলৈ, সুখ দুখ দ্বন্দ্ব বিৰোধক হেলাৰঙে একাকাৰ কৰিবলৈ, যিয়ে আমাক আটাইতকৈ বেছি প্ৰবুদ্ধ কৰিব পাৰে তেওঁৱেই হৈছে গুৰু। সেয়ে জন্ম দিয়া মাক দেউতাকৰো ওপৰত সৃষ্টিকৰ্তা, পালনকৰ্তা, সংহাৰকৰ্তাৰ উপমাৰে গুৰুক আটাইতকৈ উচ্চ আসনত প্ৰতিষ্ঠা কৰা হৈছে। গুৰুৰ ভূমিকা দুই ধৰণৰ, শিক্ষা দিয়া আৰু দীক্ষা দিয়া। সেইবাবেই কোৱা হয় শিক্ষাগুৰু আৰু দীক্ষাগুৰু। জীৱনত পুথিগত আৰু কাৰিকৰী শিক্ষা দুয়োটাই জৰুৰী। শিক্ষক ছাত্ৰ পৰস্পৰৰ অবিহনে দুয়ো অৰ্থহীন। অধ্যয়ন অধ্যাপনা দুয়োটাই এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। প্ৰকৃত শান্তি আৰু জীৱনৰ মাধুৰী সন্ধানীজনৰ বাবে নিষ্ঠা আৰু সততা নিত্য কৰ্মস্বৰূপ। এই সত্যকেই হয়তো উপনিষদত সোঁৱৰাই দিয়া হৈছে এনেদৰে, সত্য আচৰণ যেন নিত্য কৰ্ম হয়, অধ্যয়ন অধ্যাপনা লগে লগে ৰয়, তপ আচৰণ যেন সদা কৰা হয়, অধ্যয়ন অধ্যাপনা কদাপি নেৰয়। তৈত্তিৰীয় উপনিষদৰ নৱম অনুবাক। অধ্যয়ন অধ্যাপনা এক প্ৰকাৰ তপস্যা, একান্ত মনোযোগ অবিহনে দুয়োটাই নিষ্ফল। শিক্ষাৰ দান গ্ৰহণ প্ৰক্ৰিয়াটোত সেয়ে পুৰণিকালৰ গুৰুগৃহ টোলৰ পৰা বৰ্তমানৰ হোষ্টেলৰ ধাৰণাটোৱে বিশেষ গুৰুত্ব লাভ কৰি আহিছে। অৱশ্যে পুথিগত শিক্ষাই শেষ কথা হয় জানো, তথাকথিত শিক্ষক একোজনৰ অবিহনে ছাত্ৰ বা ছাত্ৰী এগৰাকী শিক্ষিতই নহ'ব, এই ধাৰণা শুদ্ধ হয় জানো? নিশ্চয় নহয়। আচলতে পৃথিৱীৰ অধিকসংখ্যক লোকেই দেখি লেখি ঠেকি এই তিনিও প্ৰক্ৰিয়াৰ মাধ্যমেৰে জীৱনৰ শিক্ষা লাভ কৰে। ইয়াত লেখি শিকাটোৱে পুথিগত শিক্ষা লাভৰ কথা বুজোৱা হৈছে। দেখি শিকাজনৰ বাবে চকুৰে সদায় দেখি থকা সন্মুখৰ সমাজখনেই তেওঁৰ শিক্ষক। ঠেকি শিকাজনৰ বাবে জীৱন পৰিক্ৰমাত তেওঁ সন্মুখীন হোৱা সৰু বৰ সফলতা বিফলতাবোৰেই তেওঁৰ শিক্ষক। ছাত্ৰ ছাত্ৰীৰ উত্তৰণত আচলতে এজন আদৰ্শ শিক্ষকৰ ভূমিকানো কি? এজন আদৰ্শ শিক্ষকে ছাত্ৰৰ জীৱনৰ কলাফলিত লিখি যোৱা আখৰবোৰ কিয় মচ নোখোৱাকৈ থাকি যায়? ছাত্ৰ বা ছাত্ৰীগৰাকীৰ মনত শিক্ষকজন কিয় হিৰো হৈ পৰে? তাৰ কাৰণ হ'ল শিক্ষকজনৰ গুণ আৰু প্ৰভাৱ। এখন কিতাপ বা এটা কলমৰ দৰেই এজন শিক্ষকেও পৃথিৱী সলাই দিব পাৰে। কাৰণ উত্তম শিক্ষকজনে আপুনি কি চাব লাগে তাক নকয়, আপুনি কোনফালে দৃষ্টি নিক্ষেপ কৰিব লাগে সেইটোহে দেখুৱায়। তেওঁ আপোনাক এগাল শুদ্ধ উত্তৰ দিয়াতকৈ বহু সঠিক প্ৰশ্নৰহে সন্মুখীন কৰায়। জ্ঞান আৰু সৃষ্টিশীল উপস্থাপনত কেনেদৰে আনন্দৰ লহৰ তুলিব লাগে তাৰ যি সৰ্বোত্তম কলা, সেয়া এজন সাৰ্থক শিক্ষকে জানে। শিক্ষকজনে আপোনাৰ আশাত প্ৰেৰণা যোগায়, কল্পনাক প্ৰজ্বলিত কৰে আৰু শিকাৰ আগ্ৰহ সঞ্চাৰিত কৰে। শিক্ষকজনে জানে কেনেদৰে আপোনাৰ উৎকৃষ্টতমখিনিৰ প্ৰকাশ ঘটাব পৰা যায়। ভাল শিক্ষকে ব্যাখ্যা কৰে, তাতকৈ ভালজনে হাতে কামে দেখুৱায় আৰু উত্তমজনে আপোনাক উৎসাহিত বা অনুপ্ৰাণিত কৰে। সেয়ে আপুনি উত্তম শিক্ষকজনক আদৰ্শ হিচাপে লয়। শিক্ষকজনে আপোনাৰ জীৱনৰ সফলতাৰ বাবে জৰুৰী আটাইতকৈ ডাঙৰ শক্তিটো জীৱন্ত কৰি ৰখাত অহো পুৰুষাৰ্থ কৰে, সেইটো হ'ল আপোনাৰ আত্মবিশ্বাস। সমাজৰ হাজাৰজনৰ বিপৰীতে
তেওঁ আপোনাক বাৰে বাৰে কয় য়েছ ইউ কেন ডু ইট, ইউ কেন ডু ইট, আই এম চিয়'ৰ ইউ কেন ডু ইট। অঁ, আৰু এজন শিক্ষক আছে দেই, সেইজন কিন্তু বিৰাট সাংঘাতিক, কিন্তু আপোনাৰ জীৱনৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। সেই শিক্ষকজন হ'ল আপোনাৰ চৰম শত্ৰুজন। তেওঁ পদে পদে আপোনাক বিপদত পেলাবৰ কাৰণে চেষ্টা কৰি থাকে, আৰু আপুনি সেই বিপদসমূহৰ পৰা মুক্ত হ'বৰ কাৰণে প্ৰতিটো ক্ষণত নিজৰ কৌশল অৱলম্বন কৰি আগবাঢ়ি যায়। এই যে আপুনি নিজৰ কৌশল অৱলম্বন কৰি আগবাঢ়িবলগীয়া হয়, তাৰ দ্বাৰাই আপুনি জীৱনত বহুত শিক্ষা লাভ কৰা হয়। সেয়ে বুদ্ধই কৈছে, ইয়'ৰ ৱৰ্ষ্ট এনিমি ইজ ইয়'ৰ বেষ্ট টিচাৰ। জ্ঞান লাভৰ নামত যিমান কষ্ট স্বীকাৰ কৰিলেও আপুনি জানে যে আপোনাৰ শিক্ষকজনে আপোনাৰ মগজুক ভাবিবলৈ, হাতকেইখনক সৃষ্টি কৰিবলৈ আৰু অন্তৰখনক মানুহৰ বা পৃথিৱীৰ প্ৰতি ভাল পোৱা ৰাখিবলৈ অহৰহ প্ৰেৰণা যোগায়। আপুনি জানে যে এজন ভাল শিক্ষকে নিজে জ্বলি জ্বলিও আপোনাৰ দৰে হাজাৰজনক পোহৰৰ বাট দেখুৱায়। টিচিং ইজ নট এ জব, ইট ইজ এ লাইফ ষ্টাইল, ইট পাৰমিটছ ইয়'ৰ হোল লাইফ। জিল বাইডেনে এষাৰ বৰ লাখটকীয়া কথা কৈছে। পেচাৰে নিচাৰে মই নিজে বৰ্তমান এজন শিক্ষক হ'লেও মই এতিয়াও ছাত্ৰ। শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীসকলক কি দিব পাৰিছোঁ নাজানো, নিজৰ সীমাবদ্ধতাৰে চেষ্টা কৰি আহিছোঁ মাথোঁ। যদি কথাখিনি ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। শেষত মোৰ প্ৰতিজন শিক্ষাগুৰুলৈ শ্ৰদ্ধা আৰু মোৰ সকলো ছাত্ৰ ছাত্ৰীলৈ মৰম আৰু শুভাশীষ জনাই আজিলৈ সামৰিছোঁ। চিৰস্নেহী মোৰ ভাষাজননী।